আজি অদৌহম অনুসূচিত জাতি ছাত্র সন্থাই সাংবাদিকৰ আগত গুৱাহাটী প্ৰেছ ক্লাবৰ চৌহদত জনায় যে কিছু ভুৱা অনুসূচিত জাতি লোকে জালিয়াতিৰে অনুসূচিত জাতি প্ৰমাণপত্ৰ গ্ৰহণ কৰি তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন বিভাগত নিযুক্তি গ্ৰহণ কৰা লোকসকলৰ বিৰুদ্ধে অদৌহম অনুসূচিত জাতি ছাত্র সন্থাই কঠোৰ কাৰ্য ব্যৱস্থা গ্ৰহণ কৰি আহিছে আৰু এই সকল ব্যক্তিৰ ওপৰত অদৌহম অনুসূচিত জাতি ছাত্র সন্থাৰ সাধাৰণ সম্পাদক দেৱকুমাৰ দাসৰ নেতৃত্বত তেওঁলোকে প্ৰমাণপত্ৰ জৰিয়তে গ্ৰহণ কৰা নিযুক্তি আৰু নামভৰ্তি সুবিধাসমূহ বাতিল কৰে বুলি জনায় আৰু তেওঁ জনায় যে এছাম দুষ্ট প্ৰকৃতিৰ নামধাৰী স্বয়ম্ভু নিজকে অনুসূচিত জাতি ছাত্র নেতা বুলি জাহির করা পরমানন্দ দাস রুবুল দাস আর সুনীত দাসের দরে এটা দুষ্ট চক্রই ধূমকেতুর দরে অনুসূচিত জাতির ছাত্র সন্থার নেতা সজাই লোকসকলক রক্ষণাবেক্ষণ দিবর বাবে উঠি পড়ি লাগিছে সাধারণ সম্পাদকে জনায় যে এই সকল ব্যক্তির লগত কোনো ধরনের রাজহুয়া সম্পর্ক তথা সন্থার নামত দান বরঙনি নিদিবলৈ আহ্বান জনায় লগতে অদৌহম অনুসূচিত জাতি ছাত্র সন্থার সাধারণ সম্পাদক দীপক কুমার দাসে কয় বহু ব্যক্তিয়ে অনুসূচিত জাতি সংরক্ষণ আইনের আধারত নিযুক্তি গ্রহণ করে চাকরি করেছে আর আমি এই সম্পর্কে বিশেষত্র জানিব বিভিন্ন বিভাগত যেটা আমি তথ্য জানা অধিকার আইনের অধীনত আমি আবেদন জানাইছিল আমাকে যুক্ত তথ্য যোগান আমি সেই তথ্যসমূহ দেখি যে সরসংখ্যক লোকেই অনানুসূচিত জাতির লোক প্রকৃততে শিডিউল কাস্ট ব্যক্তি নহয় তেওঁলোকে জালিয়াতিৰে অনুসূচিত জাতিৰ প্ৰমাণপত্ৰখন সংগ্ৰহ কৰে আৰু এই প্ৰমাণপত্ৰখন সংগ্ৰহ কৰাত আমাৰ এছাম মানুহে তেওঁলোকক সহায় কৰে কেইটামান পইচা বিনিময়ত তেওঁলোকক অনুসূচিত জাতিৰ প্ৰমাণপত্ৰখন প্ৰদান কৰে আৰু যেতিয়া আমি সেই ব্যক্তিসকলৰ বিৰুদ্ধে লাগোঁ তেতিয়া এছাম দালালী ব্যক্তিয়ে তেওঁলোকে নিজেই অনুসূচিত জাতি অগৰং বগৰং কিবা সংগঠনৰ নাম কৈ তেওঁলোকে সংগঠনৰ মানে নেতা বুলি কয় আৰু কেতিয়াবা এনেকুৱা দেখা পোৱা যায় যে এতিয়া স্বয়ম্ভু এতিয়া পৰমানন্দ দাস ৰুবুল দাস সুনীত দাস তেনেদৰে একাংশ নষ্ট চৰিত্ৰ লৰাই তেওঁলোক অনুসূচিত ছাত্ৰ সন্থাৰ ব্যক্তি বুলি কৈ তেওঁলোকে সেই যিসকল ব্যক্তিৰ ওপৰত আমি বিহিত ব্যৱস্থা আইনী ব্যৱস্থা গ্ৰহণ কৰিছোঁ সেই লোকসকলক তেওঁলোকক ৰক্ষণাবেক্ষণ দিবৰ কাৰণে উঠি পৰি লাগিছে শেহতীয়াকৈ আমি গম পাইছোঁ যে চিৰঞ্জীৱ পাৰে গুৱাহাটীৰ এজন বাসিন্দা তেওঁ প্ৰকৃততে অনুসূচিত জাতি হীৰা সম্প্ৰদায়ৰ লোক নহয় আমি জানিব পাৰি তেওঁৰ ওপৰত আমি বিভাগীয়ভাৱে তদন্ত দিছিলোঁ তদন্তত তেওঁলোকে আখুৱাপূৰ্ণ দিয়াত আমি পুনৰ তদন্ত কৰিবলৈ আহ্বান জনাই পুনৰ তদন্ত কৰি তেওঁলোকে স্পষ্ট হৈছিল যে তেওঁলোক চিৰঞ্জীৱৰ প্ৰকৃত অনুসূচিত জাতিৰ লোক নহয় কিন্তু সেই ব্যক্তিজনক আমাৰ এছাম ব্যক্তিয়ে ৰক্ষণাবেক্ষণ দিবৰ কাৰণে উঠি পৰি লাগি থকা আমাৰ দৃষ্টিগোচৰ হৈছে ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাস চেণ্টিনেল নিউজ গুৱাহাটী